नमस्कार, मोर नाम श्री अलंकिता बरा। मैं एटि कवित आबृत्ति लैसो। कवित नाम हल एटा आसिल मकरा, एटा आसिल मकरा, तेने हेनो अकरा, बाटे घाटे बहि लई माटि फुरा फकरा, आलहीबूर माटि सलाही कथा पाते, फंदी करी फांदत पेलाय बर भोज पाते। एदिन आहिल एटा मह, मह कराई बोले रह, চাহটো পাকে খাই যা মোৰ কাষতে বহ। মহে দিলে জালত ভৰি, বন্দী হল লাগি ধৰি, পেটুৱা মকৰে টুপককৈ মহক গিলি থলে। হাত মুখ ধুই পৰিল শুই, টোপনিত লাল কাল দিলে। মহো পিছে নহয় কম, মকৰাকো দিলে গম, ডাক্তৰী পোছাক পিন্ধি ল'লে, মূৰত বিলাতী হেঁত, এহাত দীঘল বেজী উলিয়াই মকৰাৰ ফুটালে পেট। গুৰুম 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 ফুটি গ'ল হিলৈ মহাদুষ্ট মকৰাৰ, কি যে হ'ল বিলৈ। ধন্যবাদ।